রমাকান্ত দেউৰীয়ে পুনৰবাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সন্মুখত নিজৰ সংগীতৰ সাধনা দেখুৱালে। রমাকান্ত দেউৰীয়ে গান গাইছে। প্ৰফেচনেল সিংগাৰৰ দৰে গান গাইছে রমাকান্তই। জাগিৰোডত চলি আছে জুনবিল মেলা। জুনবিল মেলাৰ অন্যতম আকৰ্ষণ হৈ পৰিল স্বয়ং মৰিগাঁৱৰ বিধায়ক রমাকান্ত দেউৰী। জুনবিল মেলাত অংশ ল'বলৈ অহা মুখ্যমন্ত্ৰীয়ে গীত গাবলৈ অনুৰোধ জনালে রমাকান্ত দেউৰী। গীত পৰিৱেশন কৰাৰ আগতে প্ৰফেচনেল সিংগাৰৰ দৰে রমাকান্তই ক'লে, মোৰ মাত বেয়া। ইয়াৰ পিছতে আৰম্ভ কৰিলে রমাকান্তই গীত। অৱশ্যে প্ৰথম অৱস্থাত মৰিগাঁৱৰ বিধায়কজনে ক'লে, আজি মই গান নাগাওঁ। যেতিয়া আমাৰ জিলা অভিৱৰ্তন আমি আনন্দত গাইছিলোঁ আৰু সেইদিনা মাননীয় মুখ্যমন্ত্ৰীয়ে যেতিয়া আমাৰ মেডিকেল কলেজখনত আৰাধনা কৰিবলৈ আহে তেতিয়া মোক কৈছে, নাই গাবই লাগিব, সেইকাৰণে সেই গানটো অকণমান গাইছিলোঁ। গতিকে এতিয়া গান নাগাওঁ, কিন্তু মুখ্যমন্ত্ৰীৰ অনুৰোধত গীত গাবলৈ বাধ্য হ'ল রমাকান্ত দেউৰী। রমাকান্তৰ গীত শুনি আপ্লুত হ'ল স্বয়ং মুখ্যমন্ত্ৰী। সেই কথা ৰাজহুৱাভাৱে ঘোষণা কৰিলে মুখ্যমন্ত্ৰীয়ে। সকলোৰে খবৰ ভাল, ৰমাদাৰ গান কেনেকুৱা লাগিলে? সঁচাই ভাল লাগিলেতো, যিমানবাৰ মিটিং হৈছে গানটো ইম্প্ৰুভ হৈ গৈ আছে, হয় নহয়? হয় না, মেডিকেলতকৈ ভাল হৈছে নাই গানটো? ইয়াৰ পূৰ্বেও রমাকান্ত দেউৰীৰ গীত ৰাজ্যজুৰি হিট হৈছিল। বোধহয় সেইবাবেই রমাকান্ত দেউৰীক আকৌ গীত গাবলৈ অনুৰোধ জনালে মুখ্যমন্ত্ৰী। দেখা যাওক এই গীতটো পূৰ্বৰ গীতৰ দৰে হিট হয় নে নহয়। ব্যুরো রিপোর্ট, এমবি নিউজ।